my dear friends and students. আজি মই এই ভিডিঅ'টোত ক্লাছ 10 মেথছৰ চেপ্টাৰ 3 উদাহৰণ 5 টো কৰাম। ইয়াৰ আগৰ ভিডিঅ'বোৰত মই এই চেপ্টাৰৰ যিমান কিটা এক্সাৰসাইজ কোৱেশ্চন আছে সেইকেইটা কৰাই দি দিছো, যিকেইটা লিংক মই ভিডিঅ' ডেসক্ৰিপচনত দি দিম, তোমালোকে চাই ল'বা। আৰু চোৱা, এই চেপ্টাৰৰ উদাহৰণ কেইটাও মই কৰাই দি দিম আৰু 4টা মান কৰাই দি দিছো, যিকেইটা লিংক মই দি দিম ভিডিঅ' ডেসক্ৰিপচনত, তোমালোকে চাই ল'বা। এতিয়া হা উদাহৰণ 5 টো ষ্টাৰ্ট কৰো। চোৱা, উদাহৰণ 5 কি কৈছে, লেখৰ সহায়তে বিচাৰ কৰা তলৰ সমীকৰণজোৰৰ সমাধান হয়তো নাই, নাইবা অদ্বিতীয় সমাধান আছে, নাইবা অসীম সংখ্যক সমাধান আছে। চোৱা, কোৱেশ্চনে কি কৈছে মই বুজাই আছো। কোৱেশ্চনে কৈছে এই দুয়োটা সমীকৰণৰ কথা, এই সমীকৰণ দুটা আমি চেক কৰিব লাগে যে এই দুটাৰ কোনো সমাধান আছে নেকি, বা অসীম সংখ্যক সমাধান আছে নে কোনো সমাধান নাই। আৰু কেনেকৈ চেক কৰিব লাগে, চোৱা, লেখৰ সহায়ত চেক কৰিব লাগে, মানে আমি গ্ৰাফত গৈ পেলাই চেক কৰিব লাগে। এতিয়া এটুক আমি কেনেকৈ চেক কৰিম, চোৱা, দুয়োটা সমীকৰণৰ এটলিষ্ট দুটা সমাধান ওলাই ল'ম, ওলাই পেলাই প্ৰতিটোৰ পৰা একোটা ৰেখা ওলাম আৰু ৰেখাখিনি গ্ৰাফ আৰু কটাকটি কৰিলে এটা অদ্বিতীয় সমাধান ওলাব, আৰু মিলি গ'লে অসীম সংখ্যক সমাধান থাকিব, আৰু সমান্তৰাল হ'লে কোনো সমাধান নাথাকিব, এনেকুৱা ক'ব পাৰিম। এতিয়া চোৱা, প্ৰথমতে আমি প্ৰতিটো সমীকৰণৰ পৰা দুটাকে সমাধান ওলাও, তাৰপিছত দেখিম কি হয়। এতিয়া চোৱা, সমীকৰণ দুইটাক আকৌ লিখি লৈছোঁ আনচাৰৰ আণ্ডাৰত। এইটোক মই সমীকৰণ 1 দি দিওঁ, সমীকৰণ, আৰু এইটোক মই সমীকৰণ 2 দি দিওঁ। এতিয়া এটা এটাকে সলভ কৰি চোৱা, এইটোৰ প্ৰথমতে দুটা সমাধান ওলাই লওঁ, ওলাই পেলাই বক্সত লিখি দিম। চোৱা, এতিয়া চোৱা, এইটো সমীকৰণ লিখিছোঁ ইয়াতে, লিখি পেলাই তলতে বক্স এটা বনাই লৈছোঁ, আৰু এইটো সমীকৰণ ইয়াতে লিখিছোঁ, লিখি পেলাই বক্স বনাই লৈছোঁ। এতিয়া প্ৰতিটোৰ ইয়াতে তলত দুটা সমাধান ওলাম, ওলাই পেলাই বক্সটো ফিল কৰিম। চোৱা, প্ৰথমতে আমি চোৱা এনেকুৱা ভেলু ধৰিম যাতে গৈ পেলাই আনটোৰ ভেলু ভগ্নাংশত নোলায়। তোমালোকে এইটো ধ্যান ৰাখি কৰিবা। চোৱা, এই প্ৰথম সমীকৰণৰ ক্ষেত্ৰত মই xৰ ভেলু 3 ধৰি আছোঁ। চোৱা, x = 3। সমীকৰণটোত xৰ ঠাইত মই 3 বহুৱাম, 5 × x আছে, xৰ ঠাইত 3 - 8y +1টোক সেই চাইডত লৈ যাওঁ, -1। চ' এই +1ক সেই চাইডত লৈ গৈছোঁ, -1 লিখি দিছোঁ। এতিয়া ইয়াতে 5 × 3 = 15 হৈ যাব, আৰু -8y = -1 আছে। এতিয়া -8y ৰাখোঁ, আৰু চোৱা, +15টো সেই চাইডত গ'লে -1 অলৰেডি আছে, আৰু +15টো সেই চাইডত গ'লে -15 হৈ যাব। এতিয়া চোৱা, -8y ৰাখোঁ, আৰু তাতে চোৱা -1 -15 মিলি পেলাই -16 হৈ গৈছে, মাইনাছ কেনচেল, y = ওলাইছে 16, আৰু 8টো পূৰণ হৈ আছিল, সেই চাইডত গ'লে হৰণ হ'ব, 8 16ত 2 টাইমছ গৈছে, y = ওলাইছে 2। এতিয়া ইয়াতে আমি লিখি দিওঁ xৰ ভেলু 3 ধৰাত yৰ ভেলু ওলাইছে কিমান, 2। এতিয়া আকৌ xৰ বা yৰ ভেলু কিবা এটা ধৰোঁ। এতিয়া চোৱা, মই এটা কাম কৰোঁ, এইবাৰ xক মই 11 ধৰি লওঁ, x = 11 ধৰিছোঁ, আৰু এই সমীকৰণত xৰ ঠাইত মই 11 বহুৱাই কৰিম। চোৱা, 5 × xৰ ঠাইত 11 -8y, চোৱা, প্লাছৰ 1টোক সেই চাইডত লৈ যাওঁ, -1 হৈ যাব। চোৱা, চেম লিখিছোঁ, অকল এইবাৰ xক 3 ধৰিছোঁ, 3 লিখিছিলোঁ, এইবাৰ xক 11 ধৰিছোঁ, 3ৰ ঠাইত 11 লিখিছোঁ, বা এনেকুৱা তোমালোকে যেনেকুৱা বুজি আছা বুজি যোৱা। এতিয়া চোৱা, 5 × 11 = 55, আৰু ইয়াতে -8y আছে, থাকক, সেই চাইডত অলৰেডি -1 আছে। এতিয়া এটা কাম কৰোঁ, -8y ৰাখোঁ, আৰু সেই চাইডত -1 আছে, 55টো সেই চাইডত গ'লে প্লাছৰ 55 -55 হৈ যাব। এতিয়া -8y ৰাখোঁ, সেই চাইড সলভ কৰিলোঁ। চোৱা, -1 আৰু -55 মিলি পেলাই -56 হৈ যাব। এতিয়া মাইনাছ কাটি দিলোঁ, y ৰাখোঁ, 56 সেই চাইডত আছে, আৰু 8টো পূৰণ হৈ আছে, সেই চাইডত গ'লে হৰণ হ'ব। এতিয়া 8 56ত কিমান বাৰ যাব, 8 56ত 8 7 × 56 হয়, আমি জানো, y = 7 ওলাইছে। এতিয়া চোৱা, xক 11 ধৰাত আমাৰ y = ওলাই গৈছে 7। চোৱা, এইটো মই চিন্তা কৰি পেলাই ধৰিছোঁ যাতে ভগ্নাংশত আনচাৰ নাযায়, সেইকাৰণে। এতিয়া মই লিখি দিওঁ, xৰ ভেলু 11 ধৰাত আমাৰ yৰ ভেলু ওলাইছে 7। এতিয়া হৈ গৈছে দুটা সমাধান, ইয়াৰ পৰা আমি লেখ আঁকিব পাৰিম। এতিয়া এইটোৰ ক্ষেত্ৰতো এনেকুৱা কৰোঁ, দুটা সমাধান ওলাওঁ। এতিয়া চোৱা, ছাত্ৰ ছাত্ৰীসকল, দ্বিতীয় সমীকৰণটোৰ ফালে, দ্বিতীয় সমীকৰণ যিটো আছে এইটো অলৰেডি ভগ্নাংশত দিয়া আছে, আৰু মই কৈছোঁ তোমালোকক যে যিমান পাৰা তোমালোকে ভগ্নাংশত নোলোৱাৰ চেষ্টা কৰিবা। তেনেহ'লে এইটো ভগ্নাংশত দিয়া আছে, এইটো আমি কেনেকুৱা কৰিম, এইটো আমি চিম্পুল এনেতো কৰিব পাৰিবা, আনচাৰ ভগ্নাংশতে ওলাব,
তেনেহ'লে এটা কাম কৰোঁ, মই এইটোক 5/3 ৰে পূৰণ কৰি দিলে এই যিটো সমীকৰণ আছে এইটো ভগ্নাংশৰ পৰা একেবাৰে সমান হৈ যাব। চোৱা কেনেকুৱা, এইটো হৈছে ইমানলৈকে হৈছে আমাৰ এইটো সমীকৰণৰ সলিউশন। এতিয়া এইটো কৰি আছো, সমীকৰণ 2ক 5/3 ৰে পূৰণ কৰি পাওঁ। চোৱা লিখি দিছো, সমীকৰণ 2ক 5/3 ৰে পূৰণ কৰি পাওঁ। তেনেহ'লে সমীকৰণ 2 হৈছে এইটোক মই 5/3 দি পূৰণ দি পেলাই লিখি দিওঁ। সো 5/3 বাহিৰত ৰাখিছো আৰু গোটেই সমীকৰণক ভিতৰত লিখি দিম। 3x - 24 divided by 5y plus 3/5 bracket close equal 0. এতিয়া সো এইখিনি পুৰা পূৰণ কৰিম। চোৱা 5/3 3 লগত এবাৰ পূৰণ, সবৰ লগত 5/3 পূৰণ হ'ব কাৰণ গোটেই ব্ৰেকেটৰ সন্মুখত 5/3 আছে। তেনেহ'লে 5/3 এবাৰ 3x ৰ লগত পূৰণ হ'ব, পিছত মাইনাছৰ মাইনাছ আছে, এবাৰ 5/3 24/5 ৰ লগতো পূৰণ হ'ব, লগত y আছে y প্লাছ 5/3 3/5 ৰ লগতো পূৰণ হ'ব, ইকুৱেলত 0 আছে। এতিয়া চোৱা এই 3 কাটি গৈছে আৰু 3 24ত গৈছে 8 বাৰ, এই 5 আৰু এই 5 কাটি গৈছে, ইয়াতে এই 5 কাটিছে, এই 3 কাটিছে। এতিয়া বাকি কি থাকিছে এইখিনি মই তলত লিখি দি আছো। চোৱা ইয়াতে 5 আৰু x বাকি আছে, তেনেহ'লে 5x লিখি দিছো, তাৰপিছত মাইনাছ আছে মাইনাছ, ইয়াতে 8 আৰু y বাকি আছে, 8y লিখি দিছো, তাৰপিছত প্লাছৰ প্লাছ, ইয়াতে একো বাকি থাকা নাই সেইকাৰণে মই 1 লিখি দিছো, ইকুৱেল 0। এতিয়া চোৱা সমীকৰণটো এটা সিধা হৈ গৈছে। এতিয়া এই সমীকৰণক মই 3 দি দিওঁ, সমীকৰণ 3। এতিয়া চোৱা ছাত্ৰ ছাত্ৰীসকল, এই যিটো সমীকৰণ ওলাইছে, মই এইটো সলভ কৰাত গৈ এটা বস্তু দেখিছো যে প্ৰথম সমীকৰণ যিটো আছিল, যিটো আৰু এইটো সমীকৰণ সেম ওলাইছে, মানে এইটোক আমি 5/3 ৰে পূৰণ কৰাত এইটোৰ নিচিনা হৈ গৈছে। তোমালোকে এবাৰ চাই লোৱা, 5x - 8y + 1 = 0, ইয়াতো 5x - 8y + 1 = 0। এতিয়া চোৱা এই সমীকৰণৰ পৰা এইটো বক্স ওলাইছে আৰু এই সমীকৰণৰ পৰা কি ওলাব, সেম টু সেমে ওলাব। মানে চোৱা এই সমীকৰণৰ পৰা যিটো ৰেখা হ'ব এই সমীকৰণৰ পৰা একেই ৰেখা হ'ব, মানে এটা আনটোৰ লগত মিলি যাব। এইটো আমি গ্ৰাফত আৰু চেক কৰা দৰকাৰেই নাই। তেনেহ'লে এইটোতো 3 ধৰিলে x ৰ ভ্যালু y ৰ ভ্যালু 2 ওলাব, এইটোতো x ৰ ভ্যালু 11 ধৰিলে y ৰ ভ্যালু 7 ওলাব, কাৰণ এইটো আৰু এইটো সমীকৰণ একেই, দেখাত বেলেগ বেলেগ কাৰণ। সো আমি ইয়াতে 5/3 লগাই পেলাই চাইছো, এইটো দুইটা একে হৈ গৈছে। তেনেহ'লে চোৱা এই টেবুলৰ পৰা যিটো ৰেখা হ'ব এই টেবুলৰ পৰাও সেইটো ৰেখা হ'ব, তেনেহ'লে এটা আনটোৰ ওপৰত থাকিব, দেখাত একেই দেখা যাব এটা আনটোৰ ওপৰত উঠিলে। গতিকে আমি কৈ দিব পাৰিম যে এই সমীকৰণ দুটাৰ পৰা উৎপন্ন হোৱা ৰেখা দুটা মিলি যোৱা ৰেখা হ'ব, আৰু মিলি গ'লে অসীম সংখ্যক সমাধান থাকিব। ইয়াতে আমি লিখি দিম তলত। এতেকে চোৱা লিখি দি আছো যে 5x - 8y + 1 = 0 আৰু 3x - 24 divided by 5y plus 3/5 equal 0। সমীকৰণ 0ৰ পৰা মিলি যোৱা ৰেখা ওলাব, আৰু ইয়াৰ পৰা আমি ক'ব পাৰিম যে অসীম সংখ্যক সমাধান ওলাব। এতিয়া চোৱা ছাত্ৰ ছাত্ৰীসকল, ইয়াতে অংকটো সমাপ্ত হৈছে। চোৱা এইটোক আমাক গ্ৰাফত চেক কৰিবলৈ কৈছিল যে এইটো গ্ৰাফত চেক কৰা যে এইটোৰ অসীম সংখ্যক সমাধান থাকিব নে এটা অদ্বিতীয় সমাধান থাকিব নে কোনো সমাধানেই নাথাকে, এইটো গ্ৰাফত চেক কৰিবলৈ কৈছে। এতিয়া আমি গ্ৰাফত কিয় চেক কৰা নাই, চোৱা আমি যিটো বক্স বনাইছো বক্স দুইটা দেখাত সেম হৈ গৈছে। এতিয়া ইয়াৰ পৰাই আমি গ্ৰাফত যোৱাৰ আগতে আমি দেখি লৈছো যে এতিয়া কি আৰু গ্ৰাফ লিখিম, যে ইয়াৰ পৰা যিটো ৰেখা হ'ব তাৰ পৰাও সেইটোৱেই ৰেখা হ'ব, তেনেহ'লে দুয়োটা ৰেখাটো একেলগে মিলিয়ে গৈছে, ইয়াতে আমাৰ দেখা। তেনেহ'লে আমি ইয়াৰ পৰাই প্ৰমাণিত হৈ গৈছো যে এই দুয়োটা
সমীকৰণে উৎপন্ন কৰা ৰেখা দুডাল মিলি যাব আৰু মিলি গ'লেতো অসীম সংখ্যক সমাধান থাকিব। এতিয়া চোৱা অংকটো ইয়াতে সমাপ্ত হৈছে। আশা কৰোঁ তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হ'লে মোক কমেণ্টত জনাবা। ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰি ল'বা, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ।